নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আমি আপোনালোকক 10টা এনেকুৱা মন্ত্ৰৰ বিষয়ে ক'ম বা 10টা এনেকুৱা কথা ক'ম, এই কথাসমূহ যদি আপোনালোকে ভালকৈ মানি চলে তেনেহ'লে কুকুৰাবোৰক আপোনালোকে বেমাৰ আজাৰৰ পৰা বচাই ৰাখিব পাৰিব। এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব, আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে কুকুৰাবোৰক বেমাৰ আজাৰৰ পৰা বচাই ৰাখিব বিচাৰিছে বা সুস্থ কৰি ৰাখিব বিচাৰিছে তেনেহ'লে প্ৰথম কামটো আপোনালোকে এইটো কৰিব লাগিব যে কুকুৰাবোৰক গোটেইকেইটা ভেকচিন সময়মতে দিব লাগিব। কুকুৰাবোৰক সুস্থ কৰি ৰাখিবৰ কাৰণে মোটামুটি 6-7টা ভেকচিন সিহঁতক দিব লাগে, আৰু এই ভেকচিনসমূহ যদি আপোনালোকে সময়মতে সিহঁতক দি দিয়ে তেনেহ'লে ডাঙৰ ডাঙৰ বেমাৰৰ পৰা সিহঁতক বচাই ৰাখিব পাৰিব। আমি আপোনালোকক আগতেও জনাইছিলোঁ যে 5-7 দিন বয়সত কুকুৰাৰ পোৱালিবোৰক ৰাণীক্ষেত্ৰৰ প্ৰথমটো ড'জ দিয়া হয়, যাক F1 ভেকচিন বুলিও কোৱা হয়। 12-14 দিন বয়সত সিহঁতক IBD ভেকচিন দিয়া হয়, যাক গাম্বৰু ভেকচিন বুলি কোৱা হয়। 21 দিন বয়সত সিহঁতক ৰাণীক্ষেত্ৰৰ বুষ্টাৰ ড'জ দিয়া হয়, আৰু 28 দিন বয়সত সিহঁতক IBDৰ বুষ্টাৰ ড'জ দিয়া হয়। আৰু ইয়াৰ পাছত 42-45 দিন বয়সত কুকুৰাবোৰক ফাউল পক্সৰ প্ৰথমটো ড'জ দিয়া হয়, আৰু এই ভেকচিনটো কুকুৰাবোৰৰ পাখিত ইনজেকশ্যনৰ দ্বাৰা দিয়া হয়। এটা কুকুৰাক 0.2 ml এই ফাউল পক্স ভেকচিনটো দিব লাগে। আৰু কুকুৰাবোৰৰ বয়স যেতিয়া 2 মাহ হ'ব বা কুকুৰাবোৰৰ ওজন যেতিয়া 0.5 কেজি বা 0.5 কেজিতকৈ অলপ বেছি হ'ব তেতিয়া কুকুৰাবোৰক RTB ভেকচিন দিব। আৰু এই RTB ভেকচিনটো কুকুৰাবোৰৰ পাখিত ইনজেকশ্যনৰ দ্বাৰা দিয়া হয়, আৰু এটা কুকুৰাক 0.5 ml RTB ভেকচিন দিব। আৰু ইয়াৰ পাছত 90-100 দিন বয়সত কুকুৰাবোৰক ফাউল পক্সৰ দ্বিতীয়টো ভেকচিন দিব, আৰু এই ভেকচিনটো কুকুৰাবোৰৰ পাখিত দিব এটা কুকুৰাক 0.5 ml। কুকুৰাবোৰক যদি আপোনালোকে সুস্থ কৰি ৰাখিব বিচাৰে তেনেহ'লে দ্বিতীয়তে সিহঁতক প্ৰচুৰ পৰিমাণে দানা পানী খাবলৈ দিব, আৰু ইয়াৰ লগতে সিহঁতক যিবোৰ বাচন বৰ্তনত দানা পানী খাবলৈ দিব সেইটো সদায় পৰিষ্কাৰ কৰি ৰাখিব। কেতিয়াও লেতেৰা বাচন বৰ্তনত কুকুৰাবোৰক দানা পানী খাবলৈ নিদিব, লগতে সদায় পৰিষ্কাৰ পানীহে কুকুৰাবোৰক খাবলৈ দিব। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰক প্ৰচুৰ পৰিমাণে যদি আপোনালোকে দানা পানী খাবলৈ দিয়ে তেনেহ'লে কুকুৰাবোৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতাৰ বৃদ্ধি হয়, যাৰ কাৰণে যিকোনো ধৰণৰ বেমাৰে সিহঁতক সহজতে আক্ৰমণ কৰিব নোৱাৰে। যদি আপোনালোকে কুকুৰাবোৰক সুস্থ কৰি ৰাখিব বিচাৰে তেনেহ'লে তৃতীয়তে কুকুৰাবোৰক প্ৰতিদিনেই কম বেছি পৰিমাণে হ'লেও সেউজীয়া খাদ্য খাবলৈ দিব। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰক আপোনালোকে কবিৰ পাতো খাবলৈ দিব পাৰে, মূলাৰ পাতো খাবলৈ দিব পাৰে, অমিতা গছৰ পাতো খাবলৈ দিব পাৰে, চজিনা গছৰ পাতো খাবলৈ দিব পাৰে, লগতে কলগছৰ পাতো খাবলৈ দিব পাৰে। আৰু ইয়াৰ উপৰিও আপোনালোকৰ ঘৰত যিবোৰ সেউজীয়া শাক পাচলি থাকে তাৰ পেলনীয়া অংশও কুকুৰাবোৰক খাবলৈ দিব পাৰে। যদি আপোনালোকে কুকুৰাবোৰক প্ৰতিদিনেই সেউজীয়া খাদ্য বা সেউজীয়া শাক পাচলিৰ অংশ খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰৰ বাহিৰৰ ৰং আকৰ্ষণীয় হয়, যাৰ কাৰণে কুকুৰাবোৰক আপোনালোকে অধিক দামত বিক্ৰী কৰিবলৈ পাৰিব। লগতে যদি আপোনালোকে কুকুৰাবোৰক সেউজীয়া খাদ্য খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰে তাৰ পৰা বিভিন্ন ধৰণৰ পুষ্টি লাভ কৰে, যাৰ কাৰণে কুকুৰাবোৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতাৰ বৃদ্ধি হয় আৰু কুকুৰাবোৰক যিকোনো ধৰণৰ বেমাৰে সহজতে আক্ৰমণ কৰিব নোৱাৰে। যদি আপোনালোকে কুকুৰাবোৰক সুস্থ কৰি ৰাখিব বিচাৰিছে তেন্তে যেতিয়া কুকুৰাবোৰৰ বয়স 2 মাহ হ'ব তেতিয়া কুকুৰাবোৰৰ ওপৰৰ যিটো ঠোঁট থাকে সেইটো অলপ অলপকৈ কাটি দিব। চাওক বন্ধু বান্ধৱীসকল, ডাক্তৰৰ লগত যোগাযোগ কৰিহে আপোনালোকে কুকুৰাবোৰৰ ঠোঁট কাটিব, অন্যথা কুকুৰাবোৰৰ মৃত্যু হ'ব পাৰে। যদি আপোনালোকে সময়মতে কুকুৰাবোৰৰ ঠোঁট নাকাটে তেন্তে কুকুৰাবোৰৰ মাজত এটা সমস্যা দেখিবলৈ পোৱা যায়, সেইটো হৈছে সিহঁতে খুটিয়া খুটি লাগে, আৰু তাৰ ফলত বহু কুকুৰাৰ পাখি নষ্ট হৈ যায় আৰু বহু কুকুৰাৰ তেজ ওলায়, যাৰ ফলত কুকুৰাবোৰক বিক্ৰী কৰিবলৈ অসুবিধা হয় আৰু আক্ৰমণৰ বলি হৈ বহু কুকুৰাৰ মৃত্যু হৈ যায়। সেইকাৰণে আপোনালোকে সময়মতে ডাক্তৰৰ পৰামৰ্শ অনুসৰি সিহঁতৰ ঠোঁট কাটি দিব। যদি আপোনালোকে কুকুৰাবোৰক সুস্থ কৰি ৰাখিব বিচাৰিছে তেন্তে কুকুৰাৰ পোৱালিবোৰৰ খোৱা পানীত তেজ পায়খানা বন্ধ হোৱাৰ ঔষধ মিহলি কৰি সিহঁতক প্ৰতিদিনেই খাবলৈ দিব। যদি আপোনালোকে কুকুৰাবোৰক সুস্থ কৰি ৰাখিব বিচাৰিছে তেনেহ'লে বেলেগ বেলেগ বয়সৰ কুকুৰাবোৰক বেলেগ বেলেগকৈ ৰাখিব। যদি আপোনালোকে বেলেগ বেলেগ বয়সৰ কুকুৰাবোৰক একেলগে ৰাখে তেতিয়া সিহঁতে খুটিয়া খুটি লাগে, আৰু লগতে সিহঁতে ভালকৈ দানা পানী খাবলৈ নাপায়, যাৰ ফলত কুকুৰাবোৰৰ মৃত্যু হৈ যায়। সেইকাৰণে আপোনালোকে এই কথাটো সদায় মনত ৰাখিব। যদি আপোনালোকে কুকুৰাবোৰক সুস্থ কৰি ৰাখিব বিচাৰিছে তেন্তে যদি কেনেবাকৈ কোনোবা কুকুৰাক বেমাৰে আক্ৰমণ কৰে তেনেহ'লে সেই বেমাৰী কুকুৰাটোক লগালগ বাকী ভাল কুকুৰাবোৰৰ পৰা আঁতৰ কৰি দিব, মানে তাক বেলেগকৈ ৰাখিব। যদি আপোনালোকে বেমাৰী কুকুৰাটোৰ লগত বাকী ভাল কুকুৰাবোৰকো একেলগে ৰাখে তেতিয়া সেই বেমাৰ বাকী কুকুৰাবোৰৰ মাজতো বিয়পি যায়। সেইকাৰণে আপোনালোকে এই কামটো কেতিয়াও নকৰিব।
কুকুৰাবোৰক যদি আপোনালোকে সুস্থ ৰাখিব বিচাৰিছে তেনেহ'লে কুকুৰাবোৰক থাকিবৰ কাৰণে আপোনালোকে যিটো গঁৰালৰ নিৰ্মাণ কৰিব সেই গঁৰালটোৰ দিশ সদায় পূবা পশ্চিমাকৈ ৰাখিব। যদি আপোনালোকে পূবা পশ্চিমাকৈ ৰাখে তেতিয়া কুকুৰাবোৰে থাকি তাত ভাল পায়। কুকুৰাবোৰক যদি আপোনালোকে সুস্থ কৰি ৰাখিব বিচাৰিছে তেন্তে কুকুৰাবোৰক আপোনালোকে যিটো গঁৰালত ৰাখিব সেই গঁৰালটো সদায় পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব। সেই গঁৰালটোৰ মজিয়া কেতিয়াও জেকি থাকিবলৈ নিদিব, সেই মজিয়াটো সদায় শুকান কৰি ৰাখিব। আৰু লগতে সপ্তাহত এদিন বা দুদিন সেই গঁৰালটোত বীজাণুনাশক স্প্ৰে কৰিব। আপোনালোকে খৰচলিন বীজাণুনাশকো স্প্ৰে কৰিব পাৰে নাইবা B904 বীজাণুনাশকো স্প্ৰে কৰিব পাৰে। কেৱল গঁৰালটোতে নহয় সপ্তাহত এদিন বা দুদিন কুকুৰাবোৰৰ ওপৰতো সেই বীজাণুনাশক স্প্ৰে কৰিব। গঁৰালটোত আপোনালোকে কুকুৰাবোৰৰ উপস্থিতিটো স্প্ৰে কৰিব পাৰে, তাত কোনো ধৰণৰ অসুবিধা নহয়। যদি আপোনালোকে কুকুৰাবোৰক সুস্থ কৰি ৰাখিব বিচাৰিছে তেন্তে কেতিয়াও বেলেগক কুকুৰাৰ গঁৰালত বা কুকুৰাৰ ফাৰ্মত প্ৰৱেশ কৰিবলৈ নিদিব। যদি আপোনালোকে বেলেগক কুকুৰাৰ গঁৰালত বা কুকুৰাৰ ফাৰ্মত প্ৰৱেশ কৰিবলৈ দিয়ে তেতিয়া তেওঁলোকৰ মাধ্যমেৰে বিভিন্ন ধৰণৰ ভাইৰাছ বা বীজাণু কুকুৰাবোৰৰ মাজত বিয়পি যাব পাৰে আৰু সেইবোৰে কুকুৰাবোৰৰ মাজত বিভিন্ন ধৰণৰ বেমাৰ সৃষ্টি কৰিব পাৰে। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।